হয়, আপোনাৰ ল'ৰাটোৰ নাম কি আৰু পৰলব যদি ক'ব? হয়, কেতিয়া পৰখি নিলে? পৰখি কামলৈ যাওঁতে সি তাৰমানে কাম কৰিছিলে, কামলৈ যাওঁতে তেওঁ লগত লৈ গ'ল, তাৰপৰা ৰাস্তাৰ পৰা আঁঠুৱাই নিলে। আঁঠুৱাই আনি আমাৰ ঘৰত মানে অকল বোৱাৰীজনী আছিলে, বোৱাৰীজনীৰ কাৰণে বোলে বোৱাৰীজনীক তেহেঁতৰ মোবাইল চাই মোবাইল চাই মোবাইল বোলে গোটেইকেইটা দে সেইবুলি ক'লে, তাৰ মোবাইল গোটেইকেইটা দি দিলে, লৈ গ'ল তেওঁলোকে নিছে, ঘৰটো চেকিং কৰিলে, গোটেই ৰাউণ্ড ঘূৰিলে, পুলিচ আহিলে। তাৰপিছত আহি তাৰ পাছদিনাখন তেওঁলোক আহিলে ৰাতিপুৱা 5টা বজাতে, বোলে আপোনালোকৰ ল'ৰা বোলে চমজালো, সেই বোলে চমজালো চহী তহি লৈ চমজালো বুলি সিহঁতি আকৌ ল'ৰাটো লৈ গ'ল। লৈ পিনে এতিয়া আকৌ আহিলে, বোলে চিম এটা আপোনালোকৰ আছে সেইটো বোলে মোক দিয়ক। মই ক'লোঁ সেইটো চিমটো মোক খুলি থোৱা দিন হ'ল, সেইটো চিম আপোনালোকক বিচাৰিলে মোক, মোৰতো এতিয়া বয়স নাই, হেৰি নাই হোৱা, এতিয়া চিমটো ক'ত থ'লোঁ বিচাৰি পাবলৈ বোলো, ক'ত পেলালোঁ সেইটো পাত্তাই নাই, সেই সেইটো চিম বেয়া চিম বুলিয়ে ভাবিলোঁ। সেইটো কাৰণে মই হেৰি কৰিলোঁ, যদি আপোনালোকে পাৰে চিমটো আপোনালোকে বিচাৰে, গোটেই ঘৰ বিচাৰিবলৈ দিলোঁ, তেওঁলোকেও নেপালে। আৰু পইচা হেৰিয়া কি বুলি কয়, খুচুৰা ফুচা এখিনি টেমা আছিলে, সেইটো তেওঁলোকে কাটিলে। তাৰপৰা কালি বাইকখন আগদিনাখন চিল কৰিছিলে, পাছদিনাখন আমাৰ বাইকখনো লৈ গ'ল, কিন্তু বাইকখন তাৰ ভাগৰ নহয়, ডাঙৰটো ভাগৰ আছিলে। আপোনাৰ ল'ৰাই কি কৰে? ডাঙৰ ল'ৰাটো বাগানত থাকে, সেই মৰাণত হাজিৰা কৰে। ইয়াৰ আগত কি কৰিছিলে? ইয়াৰ আগত কোম্পানীত আছিলে। আগত আগতেও আৰক্ষীয়ে ধৰিছিলে নেকি? আগতে আৰক্ষীয়ে ধৰিছিলে, কিন্তু এতিয়া ধৰা নাই, আগতে 5 বছৰ আগতে ধৰিছিলে। 5 বছৰ আগত কিয় ধৰিছিলে? 5 বছৰ আগত মানে আলফা সন্দেহত ধৰিছিলে, তেতিয়া মানে আমাৰ আলফা নহয় বুলি সেইটো লিখা দি দিলে, সন্দেহত ধৰিছিলে বুলি লিখা দিলে, মানে চমজি লোৱা কাগজখনত আৰক্ষীয়ে চহী লোৱাৰ পিছত লৈ গ'ল, লৈ গ'ল আকৌ লগ, তেতিয়া এওঁ কৈছে আকৌ কেলে লৈ গৈছে, নহয় বোলে কেইটামান কথা আছে। মই বোলো তেতিয়াহ'লেতো একো কথাই নাই, চহী লৈ চহীটো কেলে ল'লে, আমাক ফটো কেলে মাৰিলে, যদি লৈ যাবলগীয়া হ'ল আকৌ ফটো। আৰক্ষী অধীক্ষকে কৈছে আপোনাৰ ল'ৰা আলফা স্বাধীনৰ সৈতে জড়িত থকাৰ বহুত প্ৰমাণ পাইছে। আমাক কিন্তু নাই কোৱা, আমাক সেইটো কোৱা নাই, সেইটো কোৱা নাই। ল'ৰাটোক আপোনাৰ লৈ যোৱাৰ পিছত যোগাযোগ কৰিছে নাই? নাই কোৱা। মোবাইল কেইটাও লগত আমাৰ যোগাযোগ কৰিবলৈ মোবাইল নাই, আৰু মোবাইল কেইটাও ল'ৰাজনৰ দেউতাকৰ নামটো কি? দিলীপ গগৈ। বাপেকৰ নাম? কেইদিনৰ আগত লৈ গৈছিলে? 3 দিন শুকুৰবাৰে 9টামান বজাতে নিছে। 9টামান বজাত? বাপেক জয়সাগৰলৈ নিম বুলি কৈছে, বাপেকে বিচাৰি গ'ল, নাই নাপালে জয়সাগৰ। তাৰপিছত আকৌ হেৰি আহি শিৱসাগৰলৈ দিলে, বাইকখন মানে নিলে চিল কৰি পিনে আকৌ বাইকখনো লৈ গ'ল। নবোলা প্ৰদীপ কথা লৈ গুচি গ'লো, কথা এটা আহি যাওঁ ছোৱালীজনীয়ে জলদি কৰ, তাৰপিছত ধন্যবাদ আমি গুচি আহিলোঁ, নহয় আমাকে।